স্বাস্থ্য তথা নিৰোগী শৰীৰৰ বাবে চাফ চিকুণতা অতি প্ৰয়োজনীয়। স্বচ্ছতা বা চাফ চিকুণতা হৈছে একোটা জাতিৰ সুস্থ মানসিকতাৰ পৰিচয়। গান্ধীজীয়ে কৈছিল স্বাধীনতাতকৈ স্বাস্থ্যবিধি বিশেষ গুৰুত্বপূৰ্ণ। এনেদৰে জনগণৰ স্বচ্ছতা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত যথেষ্ট গুৰুত্ব দিছে। স্বাধীনতাৰ বহু বছৰৰ পাছত বৰ্তমান কেন্দ্ৰীয় চৰকাৰে গান্ধীজীৰ সেই সপোন দিঠকত পৰিণত কৰিবলৈ চেষ্টা কৰিছে। অৰ্থাৎ আৱৰ্জনামুক্ত নিৰ্মল স্বচ্ছ ভাৰত গঢ়াৰ পণ কৰি স্বচ্ছ ভাৰত অভিযান নীতি গ্ৰহণ কৰা হৈছে। গতিকে আমি আমাৰ দেশখনক স্বচ্ছ কৰি ৰখাটো আমাৰ মৌলিক কৰ্তব্য। যদিহে আমাৰ গাঁওখন আমি স্বচ্ছ কৰি ৰাখোঁ, তেন্তে আমাৰ জিলাখন পৰিষ্কাৰ হ'ব, আৰু জিলাখন পৰিষ্কাৰ হ'লে আমাৰ দেশখন পৰিষ্কাৰ হ'ব। মহাত্মা গান্ধীৰ দ্বাৰা অনুপ্ৰাণিত স্বচ্ছ ভাৰত অভিযানত আপোনালোকেও অৱদান আগবঢ়াব লাগিব। ব্যৱহাৰৰ পিছত অৱশিষ্ট পলিথিন বা বিভিন্ন ধৰণৰ বটলজাতীয় সামগ্ৰী এটুকুৰা নিৰ্দিষ্ট ঠাইত পেলালে সেইখিনি পৰিষ্কাৰ কৰিবলৈ যথেষ্ট সুবিধা হ'ব। আনহাতে আমি মুকলি ঠাইত শৌচ কৰিব নালাগে। মুকলি ঠাইত শৌচ কৰিলে সেই শৌচত মাখি পৰি আমাৰ ঘৰলৈ বীজাণু কঢ়িয়াই আনে আৰু সেই বীজাণুৰ দ্বাৰা আমাৰ অনেক বেমাৰ আজাৰ হয়। তদুপৰি নলা নৰ্দমা, আৱদ্ধ জলাশয়, পুৰণি জলাধাৰ, বেটাৰী আৰু অন্যান্য পানী জমা হ'ব পৰা বস্তুৰ খোলা, পুৰণি টায়াৰ আদিত পানী জমা হ'লে সেই পানী কিউলেক্স নামৰ মহবিধ জন্ম হয়। ষ্ট্ৰিকিউলেক্স মহে মেলেৰিয়া বিয়পায়। সাধাৰণ মেলেৰিয়াৰ লক্ষণ হ'ল জ্বৰ, শৰীৰৰ বিষ, মূৰৰ বিষ, বমি ইত্যাদি। এইবিধ ৰোগে মানুহৰ কিডনী নষ্ট কৰে। কেৱল মহ নহয়, গাহৰিৰ জৰিয়তেও এই ৰোগ বিয়পে। গতিকে আমি সুস্থভাৱে জীয়াই থাকিবলৈ আমাৰ চৌপাশ স্বচ্ছ কৰি ৰাখিব লাগে। সুস্বাস্থ্যৰ বাবে স্বচ্ছতা অতিকৈ জৰুৰী। সেয়ে স্বচ্ছ ভাৰত অভিযান আমি সকলোৱে সহযোগ কৰা উচিত।